আমি সকলোৱে জানো বহু কেইটা আহোম সংগঠনে বা আহোম ব্যক্তিসকলে তেখেতলোকক ট্রাইবেল স্টেটাছ দিব লাগে বুলি বিভিন্ন সময়ত বিভিন্ন বহু সময়ৰ পৰাই দাবী উত্থাপন কৰি আহিছিলে আৰু তাৰে পৰিপ্ৰেক্ষিতত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰণুজ পেগু ডাঙৰীয়া আৰু আমাক নিৰ্দেশ দিছিলে আহোমসকলৰ যিসমূহ সংগঠন আছে সেই সংগঠনসমূহ আৰু যিসকল বৰ্তমানৰ অনুসূচিত জনজাতিৰ সংগঠন সেই সংগঠনসমূহৰ মাজত আলোচনা কৰি কিবা সমস্যা সমাধান কৰিব পাৰি নেকি। মই আকৌ কৈছোঁ অসমত ছয় জনগোষ্ঠীয় দাবী আছে, ছটা জনগোষ্ঠীয়ে ট্ৰাইবেল ষ্টেটাছ ডিমাণ্ড কৰে, তাৰো তাৰে কেইবাটাও জনগোষ্ঠীৰ ক্ষেত্ৰত ট্ৰাইবেলসকলৰ যথেষ্ট মতবিৰোধ নাই, কিন্তু আহোমসকল তেখেতলোকে ভাবে আহোমসকল যথেষ্ট আগবঢ়া, গতিকে ট্ৰাইবেল দিয়াৰ ক্ষেত্ৰত তেখেতলোকৰ কিছু মতবিৰোধ আছে। কিন্তু এই মতবিৰোধ নাইকিয়া কৰিব পাৰি নেকি, সমিল মিলৰে নাইকিয়া কৰিব পাৰি নেকি, তাৰ কাৰণে দুই পক্ষৰ লগত আলোচনা কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশ দিছিলে আৰু আজি তাৰেই অংশ হিচাপে প্ৰথমলানি আলোচনা আমি কৰিলোঁ। আলোচনা সৌহাৰ্দ্যমূলক হৈছে, শান্তিপূৰ্ণ হৈছে, প্ৰত্যেকটো জনগোষ্ঠীয়ে মানে ট্ৰাইবেলসকলে আহোমসকলক, আহোমসকলে ট্ৰাইবেলসকলক যথেষ্ট সন্মান দি কথা বতৰা আলোচনা কৰিছে। পৰৱৰ্তী সময়ত এই আলোচনা হ'ব আৰু আশা ৰাখিছোঁ এটা সময়ত আমি এই সমস্যা সমাধান কৰিব নিশ্চয়কৈ পাৰিম। আজি সমাধান সূত্ৰ একেদিনাই নোলায়, এইটো প্ৰথমদিনা হৈছে, কিন্তু দুয়োপক্ষই কৈছে যে এনেকুৱা সভা আজি প্ৰথম হৈছে, দুয়োপক্ষই আমাক ধন্যবাদ দিয়ে জ্ঞাপন কৰিছে। কিন্তু আকৌ কৈছোঁ যে ট্ৰাইবেলসকলে ভাবে যে যদি অন্য কিছু ব্যক্তি ট্ৰাইবেল হৈ যায় তেওঁলোকৰ বৰ্তমানৰ যি সুবিধা সেই সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব নেকি, আৰু উল্টাই আহোমসকলেও কয় যে তেখেতলোকে অসমৰ কাৰণে যথেষ্ট কৰিছে, অসমৰ কাৰণে নিজৰ ভাষা ত্যাগ কৰিছে, ধৰ্ম ত্যাগ কৰিছে, গতিকে তেখেতলোকো বঞ্চিত হৈ থাকিব নালাগে, তেওঁলোকৰো ডিমাণ্ড। গতিকে এই দুয়োটা ডিমাণ্ড আছে। প্ৰথম আকৌ কৈছোঁ, যিসকল বৰ্তমান ট্ৰাইবেল তেওঁলোকৰো ডিমাণ্ড যে আমাৰ অধিকাৰ সৰ্ব হ'ব নালাগে, আৰু আহোমসকলৰ ডিমাণ্ড আমিও অধিকাৰৰ পৰা বঞ্চিত হ'ব নালাগে। সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছে, পৰৱৰ্তী সময়ত আকৌ নিশ্চয়কৈ আলোচনা কৰিম আৰু আলোচনা কৰি সমস্যা সমাধান উলিয়াবলৈ চেষ্টা কৰিম। দীৰ্ঘদিনীয়াটো মই প্ৰথমতেই কৈছোঁ, এইটো দীৰ্ঘদিনীয়া বিষয়, কিন্তু সমস্যাটো সমাধান কৰিবলৈ ইচ্ছা কৰিয়েই আমি এই সভাখন আয়োজন কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এই সভাখন অনুষ্ঠিত কৰিবলৈ নিৰ্দেশ দিছে। আকৌ কৈছোঁ, এই সভাখন আজিয়ে শেষ নহয়, পৰৱৰ্তী সময়তো দুয়োপক্ষই আজি তেখেতলোকেও মত প্ৰকাশ কৰিছে যে এই মিটিং আকৌ কৰিব লাগে, এই সভাখন আকৌ কৰিব লাগে, সমস্যা সমাধান আমি এনেকৈ সভা কৰি বা আলোচনা কৰি নাইকিয়া কৰিব পাৰোঁ নেকি, তাৰ কাৰণে চেষ্টা কৰিব লাগে।